হাউ টু ফাইন্ড আসামিজ ল্যাঙ্গুয়েজ ইন গুগল ট্ৰেন্সলেট। হয় বন্ধুসকল, এই ভিডিঅ'টোত আমি শিকিম যে কিদৰে আপুনি অসমীয়া ভাষাটো গুগল ট্ৰেন্সলেটত বিচাৰি পাব আৰু হিন্দী, ইংৰাজী, বেংগলী বা ভোজপুৰী ভাষাৰ পৰা আপুনি অসমীয়া ভাষালৈ ট্ৰেন্সলেট কৰি আপোনাৰ যি কাম আছে, টেক্সট লিখা বা যি কাম আছে, সেইবিলাক সকলো সুকলমে কৰিব পাৰিব। নতুবা আপুনি অসমীয়াৰ পৰা বেলেগ ভাষালৈ ট্ৰেন্সলেট কৰিব পাৰিব, যি কাম কৰে আপুনি সেইটো সুকলমে কৰিব পাৰিব, ঠিক আছে। চ' মোৰ বন্ধু কেইজনমানে গুগল ট্ৰেন্সলেটৰ এপটোত অসমীয়াটো বিচাৰি পোৱা নাই। ইয়াৰ মাত্ৰ এটাই কাৰণ, তেখেতসকলে সেই গুগল ট্ৰেন্সলেট এপটো আপডেট কৰা নাই। চ' আপোনালোকে যদি অসমীয়া ভাষাটো বিচাৰি পোৱা নাই, তেতিয়াহ'লে আপুনি গুগল প্লে ষ্টোৰত গৈ পেলাই গুগল ট্ৰেন্সলেটৰ এপটো আপডেট কৰক। নতুবা আপুনি যদি ডাউনলোড কৰা নাই, তেতিয়াহ'লে এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত এটা লিংক থাকিব, তাত গৈ পেলাই আপুনি ডাইৰেক্ট ক্লিক কৰিলে আপুনি প্লে ষ্টোৰত গৈ পেলাই ডাইৰেক্ট পাই যাব প্লে ষ্টোৰত, তাত ডাউনলোড দি দিব পাৰে, ঠিক আছে, নতুবা আপডেট হৈ যাব। চ' বনাবল, আপোনালোকে যদি অসমীয়া ভাষাটো গুগল ট্ৰেন্সলেটত বিচাৰি পোৱা নাই, তেতিয়াহ'লে মই মোবাইল স্ক্ৰীণত গৈ পেলাই এই ভিডিঅ'টোতে দেখাই আছোঁ যে কেনেকৈ আপুনি অসমীয়া ভাষাটো গুগল ট্ৰেন্সলেটত বিচাৰি পাব। বৰ্তমান হয়তো গুগল ট্ৰেন্সলেটত বৰ্তমান 130টা বা 33টামান বৰ্তমান লেংগুৱেজ আছে। চ' অসমীয়া ভাষাটো বিচাৰি পোৱা অলপ টানেই হৈ যায়। চ' কেনেকৈ বিচাৰিব লাগে মই মোবাইল এপটোত গৈ পেলাই দেখাই দিছোঁ। নতুবা আপুনি ৱেব ব্ৰাউজাৰ যদি ইউজ কৰে, ডাইৰেক্ট আপুনি গুগল ট্ৰেন্সলেটৰ বুলি গুগলত লিখি দিব আৰু তাত আপোনাৰ প্ৰথম লিংকটো আহি যাব। তাত গৈ পেলাই আপুনি ঠিক একেদৰে ছেম প্ৰচেছ কৰিব পাৰে, তাত গৈ পেলাই আপুনি কাম কৰিব পাৰে, ঠিক আছে। নিজৰ অনুসাৰে আপুনি এপ ব্যৱহাৰ কৰিব পাৰে, নতুবা আপুনি ৱেব ব্ৰাউজাৰত এই কামখিনি কৰিব পাৰে। চ' মই অলপ দেখাই দিছোঁ মোবাইল স্ক্ৰীণত গৈ পেলাই। চ' চাই লওক কেনেকৈ চাৰ্চ কৰিব লাগে অসমীয়া ভাষাটো। চ' বন্ধুসকল, মই বৰ্তমান ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰিছোঁ। মই গুগল ট্ৰেন্সলেটৰ এপটো বৰ্তমান ইনষ্টল কৰি ৰখা নাই, ঠিক আছে। চ' ইয়াত মই আপোনালোকৰ সন্মুখত কেনেকৈ কৰিব লাগে সেইটো দেখাই দিছোঁ। গুগল চাৰ্চ বক্সটোত মই টাইপ কৰিম গুগল ট্ৰেন্সলেটৰ, টাইপ কৰি মই চাৰ্চ কৰি দিছোঁ। চাৰ্চ কৰি দিয়াৰ লগতে মোৰ সন্মুখত এনেকুৱা আহিব, গুগল ট্ৰেন্সলেটৰ বুলি আহিব, ঠিক আছে। চ' ইয়াত মই ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিয়াৰ পিছত আমাৰ এইখিনি আপোনালোকে নিশ্চয় জানে, চ' মই প্ৰথম পৰা দেখুওৱা কোনো অৰ্থ নাছিল বাৰু। আপুনি ইংৰাজীৰ পৰা অসমীয়ালৈ হৈ আছে, আপোনাৰ যদি নাই তেতিয়া হিন্দীলৈ বা বেলেগ ভাষালৈ আছে, তেতিয়াহ'লে আপুনি যিটো সোঁহাতে লেংগুৱেজ আছে সেইটোত আপুনি ক্লিক কৰি দিব, ঠিক আছে। অসমীয়াত মই বৰ্তমান ক্লিক কৰিছোঁ। এতিয়া আপুনি ইয়াত চাৰ্চ কৰিব ট্ৰেন্সলেটৰ যিটো চাৰ্চ বাৰ আছে, ঠিক আছে, ওপৰত যাব। নতুবা আপুনি এনেকৈ ইয়াত চাব পাৰে, ইয়াত আসামিজটো আপোনাৰ 3, 4, 5, 6 নম্বৰ আছে, ঠিক আছে। চ' ইয়াত বিচাৰিব সহজে হৈ আছে বাৰু। নতুবা আপুনি ইয়াত ডাইৰেক্ট চাৰ্চ কৰিব পাৰে আসামিজ বুলি লিখি দিয়াৰ পিছত আপোনাৰ সন্মুখত আসামিজটো আহি যাব, আৰু ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ কাম হৈ গৈছে। আপুনি যি ভাষাৰ পৰা অসমীয়ালৈ ট্ৰেন্সলেট কৰিব বিচাৰিছে সেইটো কৰিব পাৰে। মই এটা এক্সাম্পল দেখাইছোঁ, হেল্ল' বুলি লিখিছোঁ, হেল্ল'। চ' চাৰ্চজন আহি গৈছে, নমস্কাৰ বুলি আহি গৈছে, ঠিক আছে। ভিডিঅ'টো ইমানেই আছিলে, ভিডিঅ'টো যেন লাইক কৰে, নতুবা আপুনি কমেণ্টত কিবা লিখিব মন থাকিলে লিখিব পাৰে, কিবা কুৱেশ্যন থাকিলে লিখিব পাৰে কমেণ্ট বক্সত। থেংক ইউ ছ' মাছ।